स्टूडेंट्स आज तुम लोग तुम लोग लेसन नम्बर 6 पल्यूशन ये पाठ तो पढ़ा लैसो पल्यूशन शब्द अर्थ है प्रदूषण इतिम्य तुम लोग सम्पर्क अध्ययन परेशर विषय प्रदूषण न कि अर्थात पल्यूशन न कि तुम लोग निश्चय जानसा ये पाठटर पूर्वे जीदर अन्न पाठ समूह थके अन्न लेसन समूह थके এই পাঠটিতো কিছু আগতীয়া কথা কিছুমান দিয়া আছে এটা পাজল দিয়া আছে পাঠটোৰ ৰঙা কেইটামান বক্সত কেইটামান লেটাৰ্ছ দিয়া আছে এ এচ ই ডি আই এচ ই এইকেইটা আখৰেৰে এইকেইটা লেটাৰেৰে এটা শব্দ হ'ব এটা ৱৰ্ড হ'ব যিটোৰ মিনিং হ'ব অৰ্থাৎ অৰ্থ হ'ব অসুস্থ তোমালোকে এতিয়া এই शब्द तो वर्ड तो कि हम तुम लोग कब ठीक तलत आको एने डी आखरे आरम्भ हुआ जी शब्द हम सो डी आखरे आरम्भ हम और तलतो ठीक डी आखरे आरम्भ हुआ किसान शब्द बा शब्द जुगल तुम लोग लिख दी दो शब्द हम पे जने डार्टी वाटर अर्थात लेतेरा पानी एकदर तुम लोग कईटामान শব্দ লিখিব দিছে বাকি আৰু সেইকেইটাৰো অৰ্থ হ'ব মানে অসুস্থতা বা বেয়া যিবিলাকৰ কাৰণে আমাৰ অসুখ হ'ব পাৰে বেমাৰ হ'ব পাৰে আহা আমি এতিয়া লেচনটো পঢ়োঁ কেন লিভ উইদাউট এয়াৰ আমি বায়ু অবিহনে জীয়াই থাকিব পাৰিমনে নো উই কেন নট নাই আমি নোৱাৰোঁ উই নিড এয়াৰ টু ব্ৰিথ এণ্ড দ্য এয়াৰ উই ব্ৰিথ মাষ্ট বি ক্লিন এণ্ড ফ্ৰেছ আমাক উশাহ ল'বলৈ বায়ু লাগে আৰু যি উশাহ আমি লওঁ সেই উশাহ পৰিষ্কাৰ আৰু সতেজ হ'ব লাগে দ্য এয়াৰ মিক্সড উইথ ডাষ্ট এণ্ড স্মোক ইজ পলিউটেড এয়াৰ যি বায়ু ডাষ্ট ধূলি আৰু স্মোক ধোঁৱাৰ সৈতে মিশ্ৰিত সেই বায়ু প্ৰদূষিত বায়ু অৰ্থাৎ পলিউটেড এয়াৰ ৱেন পলিউটেড এয়াৰ গ'জ ইন টু আৱাৰ লাংছ উই কেন ফল ইল যেতিয়া ধোঁৱা বা ধূলি ধূলি মিশ্ৰিত বায়ু যদি আমাৰ লাংছলৈ যায় আমাৰ হাওঁফাওলৈ যায় তেতিয়াহ'লে আমি বেমাৰত পৰিব পাৰোঁ ৱেন ইউ ভিজিট এন ইণ্ডাষ্ট্ৰিয়েল এৰিয়া হোৱাট ডু ইউ চি যেতিয়া তুমি এটা ইণ্ডাষ্ট্ৰিয়েল এৰিয়া অৰ্থাৎ উদ্যোগিক অৰ্থাৎ কল কাৰখানা থকা এৰিয়া এটা যদি ভ্ৰমণ কৰা তেতিয়া তোমালোকে কি দেখা ইউ চি স্মোক কামিং আউট অফ চিমনিজ তোমালোকে এই ইণ্ডাষ্ট্ৰিৰ বা কাৰখানাৰ ওপৰত চিমনি থাকে কিছুমান ধোঁৱা ওলোৱা সেই ধোঁৱা সেই চিমনিৰে ধোঁৱা ওলোৱাই থকা দেখা দ্য এয়াৰ বিকামছ থিক উইথ ক্লাউডছ অফ স্মোক মানে ধোঁৱাৰ ডাৱৰেৰে এয়াৰটো বায়ুটো কি হৈ যায় খুব ডাঠ হৈ যায় তোমালোকে দেখা নহয় এনেকৈ পকাই পকাই ধোঁৱাবিলাক উৰি গৈ থাকে আৰু গোটেই বায়ুবিলাক ডাঠ হৈ যায় দ্য ফিউমস অফ কাৰ্ছ বাছেছ এণ্ড ট্ৰাকছ অলছো ফিল দ্য এয়াৰ কেৱল ইণ্ডাষ্ট্ৰিৰ ধোঁৱাই নহয় কাৰ্ছ বাছ আৰু ট্ৰাকৰ ধোঁৱাবিলাকেও এয়াৰটো ফিল কৰি পেলায় ইয়ৰ ইয়াৰ্ছ আৰ অলছো ফিল্ড উইথ নইজেছ অফ ফেক্টৰিজ এণ্ড ট্ৰেইনছ তোমালোকৰ কাণতো ফেক্টৰী ট্ৰেইনৰ এইবিলাক শব্দই নিশ্চয় তোমালোকক আঘাত কৰে The smoke of factories and the fumes of automobiles make the air dirty. Factory aru automobiles or dhua bilake ki kore air bilak dirty kore oporiskar kore bayu oporiskar kore dukhito kore. This is how air becomes polluted aru ei dore air mane bayu produkhito hoy. Air is polluted all the time by smoke and foul smells. Air to khodai polluted hoy thake. অনবৰতে পলিউটেড হৈ থাকে কিহৰ দ্বাৰা স্মোক আৰু ধোঁৱা আৰু দুৰ্গন্ধৰ দ্বাৰা কেন উই ছাৰ্ভাইভ ইন ছাচ এন এনভাইৰনমেণ্ট তুমি বা আমি তেনেকুৱা ধৰণৰ এনভাইৰনমেণ্টত মানে পৰিৱেশত জীয়াই থাকিব পাৰিম নেকি নো উই কেন নট নাই আমি নোৱাৰোঁ হোৱাট কেন উই ডু দেন তেতিয়াহ'লে আমি কি কৰিব পাৰোঁ উই কেন টেক গুড কেয়াৰ অফ আৱাৰ এনভাইৰনমেণ্ট এণ্ড প্ৰটেক্ট ইট ফ্ৰম বিইং স্পইল্ড আমি এনভাইৰনমেণ্টৰ মানে পৰিৱেশৰ গুড কেয়াৰ ল'ব পাৰোঁ যত্ন ল'ব পাৰোঁ ভাল যত্ন ল'ব পাৰোঁ আৰু প্ৰটেক্ট ইট আৰু ইয়াক ৰক্ষা কৰিব পাৰোঁ ফ্ৰম বিইং স্পইল্ড মানে নষ্ট হৈ যোৱাৰ পৰা আমি ৰক্ষা কৰিব পাৰোঁ
One of the ways of protecting the environment is to make people aware of the dangers of destroying the world around us. Aru environment of mane poribekhok protect korar eta way hoise jate amar sariupha prithibi khon dhongkho korile ji danger hobo ji bipod hobo he bipodor bikhoye manuhok hojak koratu. Green plants enrich air with oxygen. Heuzia গছ-গছনিয়ে বায়ুক এনৰিচ কৰে, মানে জীপাল কৰে কিহৰ দ্বাৰা, অক্সিজেনৰ দ্বাৰা। তোমালোকে ইতিমধ্যে ছায়েন্সত পাইছা যে গছে অক্সিজেন এৰে। দে ইউজ আপ দ্য কাৰ্বন ডাই অক্সাইড এণ্ড আদাৰ হাৰ্মফুল গেছেছ। সিহঁতে কি কৰে, ইউজ আপ কৰে মানে ব্যৱহাৰ কৰে কাৰ্বন ডাই অক্সাইড এণ্ড আদাৰ হাৰ্মফুল গেছেছ, মানে কাৰ্বন ডাই অক্সাইড আৰু অন্য অনিষ্টকাৰী গেছবিলাক সিহঁতে শোষণ কৰে, গ্ৰহণ কৰে। ইন দিছ ৱে প্লেণ্টছ প্ৰটেক্ট আছ ফ্ৰম এ নাম্বাৰ অফ ডিজিজেছ। আৰু এইদৰেই প্লেণ্টছবিলাকে, গছ গছনিয়ে আমাক বিভিন্ন বেমাৰৰ পৰা ৰক্ষা কৰে। চ' উই মাষ্ট ৱাৰ্ণ পিপল অফ দ্য ডেঞ্জাৰ্ছ অফ কাটিং ট্ৰিজ। সেইবাবে আমি গছ গছনি কটাৰ পৰা কি ধৰণৰ বিপদ হ'ব পাৰে সেই বিষয়ত মানুহক সজাগ কৰা উচিত। উই শ্বুড প্লাণ্ট ম'ৰ ট্ৰিজ। আমি সেইবাবে বহুত গছ গছনি ৰুব লাগে। দেৰ আৰ মেনি আদাৰ ৱেজ ইন হুইচ উই কেন কীপ দ্য এয়াৰ ক্লিন। আৰু বহুত কিবাকিবি উপায় আছে যিবিলাকৰ দ্বাৰা আমি এয়াৰ মানে বায়ু প্ৰদূষিত হোৱাৰ পৰা ৰক্ষা কৰিব পাৰোঁ, বায়ু পৰিষ্কাৰ কৰি ৰাখিব পাৰোঁ। কাৰ্ছ এণ্ড বাছেছ শ্বুড বি ক্লিন ৰেগুলাৰলি টু ৰিডিউচ দ্য ৰিলিজ অফ হাৰ্মফুল গেছেছ। কাৰ্ছবিলাক, গাড়ী মটৰবিলাক, বাছবিলাক এইবিলাক ৰেগুলাৰলি ক্লিন কৰি থাকিব লাগে, মানে ইঞ্জিনবিলাক চাফা কৰি থাকিব লাগে যাতে আমি কি কৰিব পাৰোঁ, হাৰ্মফুল গেছেছ, অনিষ্টকাৰী গেছবিলাকৰ যিটো নিৰ্গমন, অনিষ্টকাৰী গেছবিলাক যাতে কমকৈ ওলায়, তাৰ বাবে সেইবিলাক আমি ৰেগুলাৰলি চাফা কৰি থাকিব লাগে। ফেক্টৰিজ মাষ্ট এডপ্ট মেজাৰ্ছ টু প্ৰটেক্ট দ্য এনভাইৰনমেণ্ট। আৰু পৰিৱেশ ৰক্ষাৰ বাবে ফেক্টৰীবিলাকে, কল কাৰখানাবিলাকে কি কৰিব লাগে, যিবিলাক নীতি নিয়ম মানি চলিব লাগে সেইবিলাক মানি চলিব লাগে। উই মাষ্ট অলছো টেক ষ্টেপছ টু কিপ দ্য ৱাটাৰ ক্লিন। আমি পানী পৰিষ্কাৰ কৰি ৰাখিবৰ কাৰণেও ষ্টেপ ল'ব লাগে, লাইক এয়াৰৰ নিচিনাকৈ, বায়ুৰ নিচিনাকৈ। ৱাটাৰ ইজ ভেৰি ভেলুৱেবল ফৰ আছ। ৱাটাৰো বায়ুৰ নিচিনাকৈ, ৱাটাৰো পানীও বৰ ভেলুৱেবল, বৰ মূল্যৱান। উই কেন নট লিভ উইদাউট ৱাটাৰ। আমি পানী অবিহনে জীয়াই থাকিব নোৱাৰোঁ। উই নিড ৱাটাৰ ইন আৱাৰ ডেইলি লাইফছ। আমাৰ দৈনিক জীৱন যাপনত আমাক পানী লাগে। পিপল কেনট ছাৰ্ভাইভ ইন এন এনভাইৰনমেণ্ট হুৱেৰ ৱাটাৰ ইজ পলিউটেড আইডাৰ বাই নেচাৰেল কজেছ অৰ বাই মেন মেড কজেছ। আমি এনেকুৱা এটা পৰিৱেশত জীয়াই থাকিব নোৱাৰোঁ য'ত ৱাটাৰ ইজ পলিউটেড, য'ত পানী প্ৰদূষিত হয় আইডাৰ বাই নেচাৰেল কজেছ, হয় প্ৰাকৃতিক কাৰণত হ'ব পাৰে নাইবা মেন মেড কজেছ, মানুহৰ দ্বাৰা হোৱা কাৰণত যদি পানী প্ৰদূষিত হয় তেতিয়াহ'লে আমি তেনে পৰিৱেশত জীয়াই থাকিব নোৱাৰোঁ। ইউ মাষ্ট হেভ হাৰ্ড এবাউট দ্য ৱাটাৰ অফ ব্ৰহ্মপুত্ৰ বিকামিং ডাৰ্ক এণ্ড পলিউটেড ইন 2018। তোমালোকে যিসকলৰ বা বাতৰিৰ লগত যোগাযোগ আছে, নিউজৰ লগত যোগাযোগ আছে, নিউজ চিউজ চোৱা, তেওঁলোকে নিশ্চয় জানা 2018 চনত ব্ৰহ্মপুত্ৰৰ পানী খুব ডাৰ্ক হৈছিল, খুব গাঢ় এটা ডাঠ ৰঙৰ হৈছিল আৰু পলিউটেড হৈছিল, প্ৰদূষিত হৈছিল। ছাইণ্টিষ্ট হেড এনালাইজড দ্য ৱাটাৰ এণ্ড ফাউণ্ড চাম হাৰ্মফুল মেটাৰ ইন ইট। ছাইণ্টিষ্টবিলাকে, বিজ্ঞানীবিলাকে এইটো ৱাটাৰখিনি এনালাইজ কৰিছিল, বিশ্লেষণ কৰিছিল আৰু কিছুমান হাৰ্মফুল, অনিষ্টকাৰী মেটাৰ পাইছিল। This was the result of an earthquake at the source of the river. এইটো কিহৰ কাৰণে হৈছিল, সেই ৰিভাৰৰ, ব্ৰহ্মপুত্ৰ ৰিভাৰৰ চৰ্চত, অৰ্থাৎ মানস সৰোবৰৰ ওচৰে পাজৰে হোৱা ভূমিকম্পৰ বাবে এই অৱস্থা হৈছিল। Similarly, the garbage that we dump into rivers pollutes the water, making it unfit for all living beings. একেদৰে আমি মানুহবিলাকে কি কৰোঁ, যিমান লেতেৰা বস্তু আছে চব নদীত পেলাই দিওঁ, সেইবাবে পানী প্ৰদূষিত হয় আৰু সেইটোৱে কি কৰিছে, সেই পানীবিলাক সকলো লিভিং বিংছ, সকলো প্ৰাণীৰ বাবে
আনফিট কৰিছে, সেই পানি গ্ৰহণ কৰাৰ কাৰণে আনফিট, অনুপযুক্ত কৰি তুলিছে। আদাৰ চৰ্চেছ অফ ৱাটাৰ পলিউচন আৰ ইণ্ডাষ্ট্ৰিয়েল ৱেষ্ট এণ্ড দ্য ৱেষ্ট ইজ ফ্ৰম কমাৰ্চিয়েল এষ্টাব্লিছমেণ্টছ। আৰু অন্য কিছুমান ধৰণেও পানী প্ৰদূষিত হ'ব পাৰে, সেইবোৰ হ'ল ইণ্ডাষ্ট্ৰিয়েল ৱেষ্ট, কলকাৰখানাৰ পৰা যিবিলাক বৰ্জনীয় পদাৰ্থ সেইবিলাক পানীলৈ গুচি আহে। একেদৰে কমাৰ্চিয়েল বিজনেছ এষ্টাব্লিছমেণ্টৰ পৰা, বাণিজ্যিক প্ৰতিষ্ঠানৰ পৰা যিবিলাক নলগা বস্তু সেইবিলাকো পানীত যদি পৰে তেনেধৰণেও পানী প্ৰদূষিত হ'ব পাৰে। ইণ্ডাষ্ট্ৰিজ ৰিলিজ ৱেষ্ট মেটেৰিয়েল ইন টু দ্য ৰিভাৰ্ছ এণ্ড মেক ডেম টক্সিক। ইণ্ডাষ্ট্ৰিজবিলাকে, উদ্যোগবিলাকে নলী নাদত পেলালে প্ৰথম যি যি বৰ্জনীয় বস্তু থাকে সেইবিলাক আকৌ নদীলৈ গ'ল আৰু সেইদৰেই নদীৰ পানী তেওঁলোকে বিষাক্ত কৰি তোলে। আৱাৰ চইল কেন অলছো বিকাম পলুটেড ৱেন দ্য ফাৰ্টিলিটি অফ দ্য চইল ইজ লষ্ট এণ্ড ইট বিকামছ আনফিট ফৰ হিউমেন এণ্ড এনিমেল ইউজ। আমাৰ মাটিও, যিদৰে বায়ু আৰু পানী প্ৰদূষিত হয়, আমাৰ মাটিও প্ৰদূষিত হ'ব পাৰে। কেনেদৰে? যেতিয়া ফাৰ্টিলিটি, যিটো সাৰুৱা গুণ মাটিৰ, সেই সাৰুৱা গুণ যদি লষ্ট, হেৰাই যায়, আৰু এইটো কি হয়, মানুহ আৰু অন্য জীৱ জন্তুৰ বাবে ব্যৱহাৰৰ উপযোগী হৈ নাথাকে। ইউজ অফ টু মেনি পেষ্টিচাইডছ, ডাম্পিং অফ নন ডিগ্ৰেডেবল হাউচ হোল্ড এণ্ড ইণ্ডাষ্ট্ৰিয়েল ৱেষ্ট কেন অলছো ডেমেজ দ্য চইল। খুব বেছি পেষ্টিচাইড মানে কীটনাশক দ্ৰব্য ব্যৱহাৰ কৰাৰ কাৰণে, ঠিক তেনেদৰে আমাৰ ঘৰতেই হওক বা ইণ্ডাষ্ট্ৰিত, উদ্যোগত ওলোৱা আৱৰ্জনাবিলাক যদি আমি মাটিত পেলাওঁ, তাৰ কাৰণেও চইল, মাটি প্ৰদূষিত হ'ব পাৰে। ছাচ প্ৰেক্টিচেছ নীড টু বি ষ্টপড, তেনেকুৱা ধৰণৰ অভ্যাস আমি ষ্টপ কৰিব লাগিব, বন্ধ কৰিব লাগিব। অনলি দেন উইল দ্য ৱৰ্ল্ড বি এ ছেফাৰ প্লেচ টু লিভ ইন। কেৱল সেইটো কৰিলেহে, তেনেকুৱা কামবিলাক বন্ধ কৰিলেহে পৃথিৱীখন এখন ছেফাৰ প্লেচ হ'ব, নিৰাপদ প্লেচ হ'ব জীয়াই থাকিবৰ কাৰণে। পিপল শ্বুড বি এৱেৰ অফ দ্য ডেঞ্জাৰ পোজড বাই পলিউশ্যন টু দ্য ছাৰ্ভাইভেল অফ লাইফ অন আৰ্থ। আৰু মানুহে এই পলিউশ্যনৰ কাৰণে যি ধৰণৰ ডেঞ্জাৰ আহিছে, মানুহ বা অন্য প্ৰাণীসমূহ পৃথিৱীত জীয়াই থাকিবৰ বাবে সেই পলিউশ্যনটো যে ষ্টপ কৰিব লাগিব, সেই বিষয়ে মানুহক সজাগ কৰিব লাগিব বা মানুহ সজাগ হ'ব লাগিব। টুগেডাৰ উই মাষ্ট ডু অল উই কেন টু ছেভ আৱাৰ প্লেনেট এণ্ড আৱাৰ ছেলভছ। আৰু আমি সকলোৱে যি কৰিব পাৰোঁ, কিহৰ কাৰণে, পৃথিৱীখন যাতে, আমাৰ গ্ৰহটো যাতে ৰক্ষা কৰিব পাৰোঁ, যাতে আমাক ৰক্ষা কৰিব পাৰোঁ, তাৰ বাবে আমি সেইখিনি কৰিব লাগিব। যিমানখিনি কৰিব পাৰোঁ সেইখিনি কৰিব লাগিব। এতিয়া তোমালোকেও নিশ্চয় এই লেচনটোৰ পৰা বহুতখিনি কথাই শিকিলা, যদিও তোমালোকে ছায়েন্সৰ পাঠত বা পৰিৱেশ সম্পৰ্কীয় পাঠত পৰিৱেশ প্ৰদূষণ সম্পৰ্কে বহুত পঢ়িছা। গতিকে মই ভাবোঁ এই লেচনৰ আমি কুৱেশ্যন আনচাৰলৈ যোৱাৰ আগতে তোমালোকে কিছু শিক্ষা লোৱা উচিত। তোমালোকে প্লাষ্টিক পলিথিন ব্যৱহাৰৰ ক্ষেত্ৰত কিছু সাৱধান হোৱা উচিত, যিমান পাৰি প্লাষ্টিক পলিথিন ব্যৱহাৰ কৰিব নালাগে। ঠিক তেনেদৰে পানী যাতে প্ৰদূষিত নহয়, ঠিক তেনেদৰে বায়ু যাতে প্ৰদূষিত নহয়, যিবিলাক কামৰ দ্বাৰা বায়ু প্ৰদূষিত হয়, পানী প্ৰদূষিত হয়, মাটি প্ৰদূষিত হয়, সেইবোৰৰ ক্ষেত্ৰত তোমালোকে সজাগ হ'ব লাগিব আৰু তোমালোকৰ মা দেউতাক, তোমালোকৰ সমাজখনকো সজাগ কৰিব লাগিব। আমি কুৱেশ্যন আনচাৰ্ছবিলাক পিছত আলোচনা কৰিম। থেংক ইউ।